মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ অহা এইচএছ ফাৰ্স্ট ইয়াৰ ফাইনাল এক্সামিনেচনৰ প্ৰস্তুতি হকে 2019 বৰ্ষৰ এনভায়ৰনমেন্টাল এডুকেচনৰ কোৱেশ্চন পেপাৰখন তোমালোকৰ আগত সলভ কৰি দিব ওলাইছো আৰু এই কোশ্চেন পেপাৰখন তোমালোকৰ পৰীক্ষাৰ কাৰণে মডেল কোশ্চেন হৈ উঠিব কেনেকৈ তোমালোকৰ পৰীক্ষাত কোশ্চেন আহিব আৰু কোনটো বিভাগত কিমান নম্বৰ থাকিব সেই বিষয়ে তোমালোকে এই ভিডিওৰ জৰিয়তে পাবা গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ অতি প্ৰয়োজনীয় এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাবা আৰু আশা কৰিম ইয়াত মই উল্লেখ কৰা কোশ্চেনৰ সলিউশন সমূহে অহা পৰীক্ষা সমূহত তোমালোকক সহায় কৰিব বলাসন মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই কোশ্চেন পেপাৰৰ বিষয়ে জানিবলৈ প্ৰয়াস কৰক তোমালোকৰ কোশ্চেনৰ পেটাৰ্ণটো চোৱা কোশ্চেন নম্বৰ 1 এ কেৰিজ 1 মাৰ্ক ইজ 1 * 5 = 5 কোশ্চেন নম্বৰ 1 বি কেৰিজ 1 মাৰ্কস ইজ 1 * 3 * 3 কোশ্চেন নম্বৰ 2 কেৰিজ 2 মার্কস each 2 into 5 equal to 10 question number 3 carries 3 marks each yate hobo ki 3 into 4 equal to 12 and question number 4 carries 5 marks each 2 into 5 equal to 10 total 40 marks time thakibo 2 ghonta gotike moromor satro satri hokol bolason ajir এই কোশ্চেন পেপাৰখনৰ মূল সলুশনলৈ যাও কোশ্চেন নম্বৰ 1 এটা বা দুটা শব্দত প্ৰকাশ কৰা 1 * 5 = 5 1 নম্বৰ কোশ্চেন বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ শতকৰা উপস্থিতি কিমান উত্তৰ বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ শতকৰা উপস্থিতি হল 3.25 * 10 to the power -3% এতে বি নম্বৰলৈ আহা বি নম্বৰটি সৰি 2 নম্বৰলৈ আহা এটা নিৰ্দিষ্ট সময়ত একটা নিৰ্দিষ্ট এলেকাত বহবাস কৰা একেই প্ৰজাতিৰ লোকৰ গঠক কি বুলি জনা যায় ইয়াক কি বুলি কয় জীৱ সম্প্ৰদায় বুলি জানা যায় क्वेश्चन नंबर 3 এটা নবীকৰণ অযোগ্য সম্পদৰ নাম আৰু এবিধ যানবাহনৰ পৰা নিৰ্গত হোৱা বায়ু প্ৰদূষকৰ নাম মোৰ উদাহৰণ দিয়া গতিকে এটা নবীকৰণ অযোগ্য সম্পদৰ নাম হ'ব কয়লা আৰু এবিধ যানবাহনৰ পৰা নিৰ্গত হোৱা বায়ু প্ৰদূষকৰ নাম হ'ব CO2 অৰ্থাৎ কাৰ্বন ডাই অক্সাইড क्वेश्चन नंबर 4 কোন বছৰৰ কোন মাহত ভূপাল গ্যাস দুৰ্ঘটনা সংঘটিত হৈছিল উত্তৰ 1984 চনৰ 2 ডিসেম্বৰত ভূপাল গ্যাস দুৰ্ঘটনা সংঘটিত হৈছিল এটা 5 নম্বৰলৈ আহা বছৰৰ কোন মাহত পথ সুৰক্ষা দিৱস পালন কৰা হয় উত্তৰ হ'ব ফেব্ৰুৱাৰী মাহত এটা 2 নম্বৰলৈ আহো खाली ठाई पूर्ण करा 1 × 3 = 3 ओके इत्या देखा 1 नंबर প্রতিটো খাদ্য শৃঙ্খল আরম্ভ হয় ট্যাশেরে কি হেউজিয়া উদ্ভিদৰে নাইবা গছৰে কলস কলহি গছ এবিধ ড্যাশ উদ্ভিদ কলহি গছ এবিধ পতঙ্গ ভোজী উদ্ভিদ तार पिছত 3 নম্বৰ টো হল মটৰ যানবাহন আইনখন প্ৰণয়ন কৰা হৈছিল ড্যাশ সনত মটৰ যানবাহন আইনখন প্ৰণয়ন কৰা হৈছিল 1988 সনত 1988 সনত সো এইখিনি আছিল 8টা অতি সূক্ষ্ম প্ৰশ্ন আৰু তাৰ ব্যাখ্যাসহ সলিউশন এতিয়া মই এই 8টা প্ৰশ্নৰ উত্তৰ তোমালোকৰ স্ক্ৰিনশ্বটৰ সুবিধাৰ্থে তোমালোকক এবাৰ দেখাই লব খুজিছো তোমালোকে কোশ্চেন পেপাৰখনৰ সলিউশন লৈ আহা অলৰেডি কোশ্চেন পেপাৰ সলিউশন মুখমুখি কৰি দেই হৈছে ওকে क्वेश्चन नम्बर टू तलर जिको पाँचटार विषय चमू वर्णना दिया 2 × 5 = 10 ए परिवेशर अजैव उपादान समूह उत्तर परिवेशर अजैव उपादानक तीनटा भागत भाग करा होइछे 1 भूमंडल कठिन 2 जलमंडल तरल 3 वायुमंडल गैसीय बी नम्बर खाद्य श्रृंखल जिको परिस्थितितंत्रत कोनो जीवय आहार ग्रहण करा आरु अन्य जीवर द्वारा भक्षण प्राप्त हुआ अनुक्रमिक श्रृंखले हल खाद्य श्रृंखल गतिके खाद्य श्रृंखलर तुम्हारे एटा उदाहरण दी दिबा जेनेकै घाह घाहत की फरिंग फरिंगक काको की फरिंग बा पोक पोक काको बेकुली बेकुली काको सिलनी ओके बा हाफ हाफक काको सिलनी खाए एनेका तुम्हारे खाद्य श्रृंखल उदाहरण एटा दी दिबा हेउजा उद्भिद छागली तार पिছত मानु दिले हबो सी जीव सम्पदर चोराং बेहा आन्सारটো दियार আগত আগৰ প্ৰশ্নটোৰ অকণমান আছিলে এইখিনি তোমালোকে চাই লবা এতিয়া জীৱ সম্পদৰ চোৰাং বেহা এই বিষয়লৈ আলোচনা কৰো পাকিস্তান ধ্বংসৰ পিছত জৈৱিক বৈচিত্ৰ্যৰ প্ৰতি ভাবুকিত হৈছে চোৰাং বেহা আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়ৰ বাবে হাতী ঘৰ ঘোড়া বাঘ আদিৰ নিয়মীয়াকৈ চোৰাং চিকাৰ কৰি থকা হৈছে বিপদাপন্ন প্ৰজাতিসমূহৰ পৰা উৎপাদিত সামগ্ৰী ব্যৱসায়ত নিষেধাজ্ঞা থকা সত্ত্বেও বন্যপ্ৰাণী বা বন্য জীৱৰ নম ছাল খৰ্গ হাতীৰ দাঁত আদিৰ ব্যৱসায় পূৰ্ণ গতিত চলি আছে। नेक्स्ट डी अहोमर खनिज सम्पद तर अहोमर खनिज सम्पदत चकी अहोम खनिज सम्पदत चकी खनिज सम्पदर भितरत खारुआ तेल कयला चुनशिल बालिचंदा हन लोर आकर प्राकृतिक सादिए प्रधान इ ताप प्रदूषण ताप प्रदूषण उत्तापर फलत सृष्टि हुआ पदार्थर फलत परिवेशर जी परिवर्तन हय ताक तापीय प्रदूषण बा ताप प्रदूषण बोले विभिन्न इंजिन आदि चलि थाकते बेसी ताप उत्पन्न करे आर फलत उष्णतार बृहत तारतम्य घटे यार उपरिओ निउक्लिय पावर विद्युत शक्ति प्रकल्प आदि कि करा हय आदित उद्भव हुआ तापर फलत तार व्यवधान करा पानी बा सरी तार व्यवहार करा पानी आदि बहु परिमाणे उत्तापित होई प्रदूषित होई जाए। एफ आंतर्जातिक गाड़ी चालनार अनुज्ञापत्रर कारणे दरकारी नथिসমূह आंतर्जातिक गाड़ी चालनार अनुज्ञापत्रर कारणे दरकारी नथिসমূह हल नम्बर 1 भारतीय ड्राइविंग लाइसेंसर नकल कपि 2 पारपत्र और भिसार नकल 3 निर्धारित प्रपत्र सुस्वास्थ्यर प्रमाण और 3খন हेतुकै उठा फटो तार पिছত लास्ट और क्या निर्धारित मासूल ओके आंतराष्ट्रीय गाड़ी चलाचल करते डकुमेंट तुम्हार लगे जी हेउज गृह प्रभाव हेउज गेस समूह किछु परिमाणर ताप आकौ भूपृष्ठলৈ निक्षेप करा करे जेहेतु এই প্রক্রিয়াটো উদ্যান শস্যৰ বাবে कासेरे निर्माण करा ग्रीन हाउसर भितरत उष्णतार प्रभाव पर्यवेक्षण करा आरु करा प्रक्रियाटोर लगत एके हे एक हेउज गृह प्रभाव बुली कोआ हय। एते क्वेश्चन पेपर तीन ही लो यहाँ। ओके, बाकी प्रश्नर उत्तर हम পিছৰ ভিডিঅ' দিবলৈ প্ৰয়াস কৰিম, কিন্তু তাৰ আগতে এটা কথা কৈ থৈ দিওঁ, তোমালোকে এই কোশ্চেন পেপাৰখন চাই যোৱা, ঘৰত বাকীখিনি নিজে উলিয়াই প্ৰেক্টিচ কৰিবলৈ ট্ৰাই কৰিম। ওকে, এইখিনি আছিল আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু। থেংক ইউ।